নমস্কাৰ বন্ধুসকল, সুনীল ৰাণা এডিজৰ ইউটিউব চেনেললৈ আপোনাক স্বাগতম জনাইছোঁ। তো বন্ধুসকল, আপোনালোকে ইতিমধ্যে গম পাইছে যে APDCL যিটো 2019 পৰীক্ষাটো অনুষ্ঠিত কৰা হৈছিল, আৰু আপোনালোকে ইতিমধ্যে গম পাইছে যে 2019 অনুষ্ঠিত কৰা APDCL পৰীক্ষা ইতিমধ্যে বাতিল কৰা হৈছে, আৰু এই সন্দৰ্ভত মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই স্পষ্ট কৰিছে ইতিমধ্যে। তো বন্ধুসকল, APDCL পৰীক্ষা কেতিয়া অনুষ্ঠিত কৰাৰ সম্ভাৱনা আছে, অৰ্থাৎ APDCL সন্দৰ্ভত মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই কি মন্তব্য আগবঢ়াইছে, আহকচোন আমি ভালদৰে শুনি লওঁ। সকলৰ লগত এই ব্যক্তি কেইগৰাকীয়ে সঘনাই টেলিফোনত যোগাযোগ কৰি আছে। এজন ব্যক্তিৰ ঘৰৰ পৰা আমি এনচাৰ কি আৰু কুৱেশ্যন পেপাৰো আমাৰ ভিজিলেন্স টীমে সিজ কৰিছে। তাৰ উপৰিও APDCLএ আৰু APDCLৰ ৰিজাল্ট শ্বীটটো স্কুটিনি কৰিবৰ কাৰণে আমি গুৱাহাটী বিশ্ববিদ্যালয়ক দিছিলোঁ, কিন্তু APDCLএ যিটো এজেঞ্চিক ব্যৱহাৰ কৰিছিল সেম এজেঞ্চিটোকে গুৱাহাটী বিশ্ববিদ্যালয়ে ব্যৱহাৰ কৰিছিল। আচলতে যেতিয়া কাৰোবাৰ ওপৰত কাৰোবাক চেক কৰিব দিম, তেতিয়া এজেঞ্চি দুটা বেলেগ বেলেগ হ'ব লাগে, আৰু প্ৰায় 278 কেণ্ডিডেটৰ লগত এই ব্যক্তিসকল যোগাযোগত আছিল। গতিকে আমি তেওঁলোকক আমি গ্ৰেপ্তাৰ কৰিছোঁ, আৰু APDCLৰ বৰ্ডক মই পৰামৰ্শ দিছোঁ যে CM ভিজিলেন্সৰ যিমানবিলাক ইনক্ৰিমিনেটিং ডকুমেণ্টছ আমি পালোঁ, তাৰ পৰিপ্ৰেক্ষিতত এই পৰীক্ষাটো বাতিল কৰি তাক নতুনকৈ অনুষ্ঠিত কৰিব লাগে। সকল আছিলে এই কেণ্ডিডেটসকলৰ লগত এই ব্যক্তি কেইগৰাকীয়ে সঘনাই টেলিফোনত যোগাযোগ কৰি আছে। এজন ব্যক্তিৰ ঘৰৰ পৰা আমি এনচাৰ কি আৰু কুৱেশ্যন পেপাৰো আমাৰ ভিজিলেন্স টীমে সিজ কৰিছে। তাৰ উপৰিও APDCLএ আৰু APDCLৰ ৰিজাল্ট শ্বীটটো স্কুটিনি কৰিবৰ কাৰণে আমি গুৱাহাটী বিশ্ববিদ্যালয়ক দিছিলোঁ, কিন্তু APDCLএ যিটো এজেঞ্চিক ব্যৱহাৰ কৰিছিল সেম এজেঞ্চিটোকে গুৱাহাটী বিশ্ববিদ্যালয়ে ব্যৱহাৰ কৰিছিল। আচলতে যেতিয়া কাৰোবাৰ ওপৰত কাৰোবাক চেক কৰিব দিম, তেতিয়া এজেঞ্চি দুটা বেলেগ বেলেগ হ'ব লাগে, আৰু প্ৰায় 278 কেণ্ডিডেটৰ লগত এই ব্যক্তিসকল যোগাযোগত আছিল। গতিকে আমি তেওঁলোকক আমি গ্ৰেপ্তাৰ কৰিছোঁ, আৰু APDCLৰ বৰ্ডক মই পৰামৰ্শ দিছোঁ যে CM ভিজিলেন্সৰ যিমানবিলাক ইনক্ৰিমিনেটিং ডকুমেণ্টছ আমি পালোঁ, তাৰ পৰিপ্ৰেক্ষিতত এই পৰীক্ষাটো বাতিল কৰি তাক নতুনকৈ অনুষ্ঠিত কৰিব লাগে। বন্ধুসকল, ইতিমধ্যে মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ যিটো মন্তব্য আমি শুনিলোঁ, এই মন্তব্যটোৰ পৰা আমি গম পালোঁ যে 2019 যিটো APDCLৰ পৰীক্ষা অনুষ্ঠিত কৰা হৈছিল, এই পৰীক্ষাটো সম্পূৰ্ণ বাতিল কৰা হৈছে, অৰ্থাৎ সেই পৰীক্ষা কেঞ্চেল কৰা হৈছে আৰু নতুনকৈ পৰীক্ষা অনুষ্ঠিত কৰিব, অৰ্থাৎ তেওঁলোকে নতুনকৈ সকলো পৰীক্ষাৰ্থীৰ কাৰণে তেওঁলোকে এডমিট জাৰি কৰিব আৰু নতুনকৈ পৰীক্ষা অনুষ্ঠিত কৰিব, আৰু খুব সম্ভৱ সেই পৰীক্ষাটো 2021 ভিতৰতে হ'ব। তো বন্ধুসকল, আগলৈ যিটো ন'টিফিকেশ্যন আহিব মই আপোনালোকক জনাই গৈ থাকিম। আজিৰ ভিডিঅ'টো ইমানেই। ভিডিঅ'টো কেনে লাগিছে কমেণ্ট ছেকশ্যনত জনাবলৈ নাপাহৰিব, আৰু এটা পৰ্যন্ত মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা ছাবস্ক্ৰাইব কৰিব। আগলৈ এনেধৰণৰ নতুন নতুন ভিডিঅ' বনোৱাৰ প্ৰেৰণা যোগাবলৈ আশা ৰাখিলোঁ। ধন্যবাদ, জয় আহোম।